আছে কোভিডৰ তৃতীয় ঢৌ। দ্বিতীয় ঢৌতকৈ ভয়াবহ হ'ব তৃতীয় ঢৌ। মাজত মাথো কেইটামান দিন, ছেপ্টেম্বৰ আৰু অক্টোবৰ মাহৰ মাজতে ভাৰতত আৰম্ভ হ'ব কোভিডৰ তৃতীয় ঢৌ। কোভিডৰ এই সংক্ৰমণ প্ৰথম আৰু দ্বিতীয় ঢৌতকৈ বিভীষিকাময় হ'ব। কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ এক বিশেষজ্ঞ সমিতিৰ শেহতীয়া প্ৰতিবেদনত প্ৰকাশ পাইছে এই ভয়ংকৰ সংবাদ। ৰাষ্ট্ৰীয় দুৰ্যোগ ব্যৱস্থাপনা প্ৰতিষ্ঠানৰ বিশেষজ্ঞৰে গঠিত এই সমিতিয়ে প্ৰকাশ কৰিছে আন কেতবোৰ আনুষংগিক তথ্য, যিসমূহ তথ্যই কঢ়িয়াইছে অশনি সংকেত। সমিতিৰ প্ৰতিবেদনত সমাগত তৃতীয় ঢৌত আটাইতকৈ বেছি ক্ষতিগ্ৰস্ত হ'ব শিশু, কিশোৰ, কিশোৰী। দেশত দৈনিক আক্ৰান্ত হ'ব 6 লাখৰো অধিক লোক। এই সন্দৰ্ভত প্ৰতিবেদনখনে উন্মোচন কৰিছে আন এটা গুৰুত্বপূৰ্ণ দিশ। দেশত অতি লেহেমীয়া গতিত চলি আছে কোভিডৰ ভেকচিন প্ৰদান প্ৰক্ৰিয়া। এতিয়ালৈকে মাত্ৰ মুঠ জনসংখ্যাৰ 7.6% তথা প্ৰায় 11 কোটি লোককহে প্ৰদান কৰা হৈছে ভেকচিন। ভেকচিন প্ৰদানৰ এই গতি অব্যাহত থাকিলে তৃতীয় ঢৌৱে অতি মাৰাত্মক ৰূপ পৰিগ্ৰহণ কৰিব বুলি উদ্বেগ প্ৰকাশ কৰিছে বিশেষজ্ঞ সমিতিখনে। অৱশ্যে দেশত কোভিডৰ প্ৰয়োজনীয় চিকিৎসা পদ্ধতি বা চিকিৎসাৰ আন্তঃগাঁথনি পূৰ্বতকৈ বহু উন্নত হোৱাটোৱেই এই মুহূৰ্তত সকাহৰ খবৰ বুলি প্ৰকাশ পাইছে প্ৰতিবেদনখনত। উল্লেখযোগ্য যে চাঞ্চল্যকৰ এই প্ৰতিবেদনখন ইতিমধ্যে প্ৰেৰণ কৰা হৈছে প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়লৈ। নেশ্যনেল ডেস্ক, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।